হে দোস্ত ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল এট জে ব্লগস আজি মানে বস্তু এখন আনিছো মানে বস্তু মানে এখন বস্তু মানে এখন মোবাইল আনিছো আপোনালোকে মানে অপো ৰিয়েলমি বা কিবা কিবি মানে অপো চকু মোবাইল আনি থাকে মানে আজি মানে বেলেগতকৈ বেলেগ তাতকৈ বেলেগ ধৰণৰ এখন মোবাইল আনিছো তো মোবাইলটো কি মানে ইনফিনিক্স মোবাইল ইনফিনিক্স স্মাৰ্ট 5A তো সেইখন আজি মোবাইল মানে আনবক্সিং কৰিম তাত মানে জেলো মানে তাত মানে পুৰা আহি পালো তো মোবাইলৰ সন্মুখত মানে এতিয়া মানে মোবাইলখন জাষ্ট আনবক্সিং কৰিম আজি আৰু ক'ৰ পৰা আনিলো মোবাইলটো আৰু কিমান দাম লৈছে আৰু মোবাইলটো কেনেকুৱা ছাৰ্ভিচটো কেনেকুৱা তো ভিডিঅ'টো পাৰে প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি আপোনালোকে এতিয়া যদি ছাবস্ক্ৰাইব কৰা নাই তো এতিয়া এটা ছাবস্ক্ৰাইব মাৰি দিয়ক ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰি জনাই দিব তো ভিডিঅ'টো কেনে ভাল তো লাইক এটা মাৰি দিয়ক লাইক তো চাই থাকক পুৰা ভিডিঅ'টো তো তাৰ কাৰণে দোস্ত পুৰা ৰেডি মানে মানে বহিলো আৰু মানে আজি মানে পুৰা বহিলো আৰু এইখন হ'ল পুৰা ইনফিনিক্স স্মাৰ্ট 5A চাওক ইনফিনিক্স স্মাৰ্ট 5A আৰু এইখনৰ মোবাইলৰ সকলো বিষয়ে মানে ক'ম আৰু মানে তাৰ আগতে মানে বস্তুখিনি মানে অফলাইনৰ পৰা আনিছোঁ মানে দামটো কিমান হৈছে সেইটো ক'ম মানে পুৰা ভিডিঅ'টো চাই থাকক তো ইয়াৰ পিছত কি হয় তো মানে এতিয়া ফাইনেলি খুলি দিলোঁ আৰু 3, 2, 1 চাই থাকক ৱাও মজা মোবাইল আহিছে মানে মজা তো এতিয়া মানে পুৰা মোবাইল তো এইখন হ'ল মোবাইল পুৰা চাওক ইনফিনিক্স স্মাৰ্ট 5A আৰু ইয়াৰ কেমেৰাটো চাওক কেমেৰা মানে কেইটা আছে মানে মানে ফৈ আৰু ইয়াত আছে পুৰা ফিংগাৰ আৰু মানে মোবাইলখন আগতে থৈ দিওঁ মানে মোবাইলৰ বিষয়টো অলপ পিছত ক'ম আৰু চাই লওঁ আগতে মানে চাৰ্জাৰখিনি আছে নেকি মানে মোবাইলটো যদি টিপি থাকোঁ মানে দেখিলে মানে চাৰ্জটো কৰিব লাগিব না তো তাৰ আগতে মানে চাৰ্জাৰখিনি লাগিব মানে চাৰ্জাৰখিনি আহিছে নে নাই সেইটো চাম তো চাই থাকক তো চাৰ্জাৰখিনি আহিছে ফাইনেলি মানে এতিয়া মানে এই কাগজখনৰ চাৰ্জাৰ মানে থৈ দিলোঁ তো এইখন হ'ল পুৰা চাৰ্জাৰ মানে ইনফিনিক্সৰ মোবাইলৰ চাৰ্জাৰ মানে 10 ৱাটৰ মানে থৈ দিলোঁ আকৌ সেইটো আৰু এইখিনি আহিছে মানে ডাটা কেবল চুবল হয় মানে চাৰ্জ কৰিব লাগিবই না আৰু আজিকালিৰ মোবাইলত মানে হেডফোন নাই তো আৰু এখন বস্তু আহিছে তো বস্তুটো চাওক বেক চাইডৰ কিবা লগাব আপুনি মোবাইলৰ ছেফটো থাকিব ছেফ মানে পকেটৰ পৰা পৰি চৰি গ'লে মানে ভাঙি নাভাঙি তো মানে এইখন আহিছে পুৰা মজা চাওক তো আৰু এখন বস্তু আহিছে মানে এইখন হ'ল পুৰা এইখন হ'ল বহুতকৈ দৰকাৰী মানে মোবাইলটো যদি আনিছে চিমটো ভৰাব লাগিব তো তাৰ কাৰণে লাগিব পিন মোবাইলৰ পিনটো লাগিব না তো পিন আহিছে মানে এই চাওক পিন ভিতৰত আছে দেখা পাইছে না নাই তো এইখনক থৈ দিলোঁ তো আৰু একো নাই তো মানে বক্সখন পুৰা খালী তো ইনফিনিক্স স্মাৰ্ট 5A মোবাইলখন মানে বক্সখিনি থৈ দিলোঁ আৰু এতিয়া মানে ফাইনেলি মোবাইলখন চাম তো আপোনালোকে চাই থাকক পুৰা মানে এতিয়া মানে মোবাইলখন অন কৰিম তো ফাইনেলি খুলি আছে মানে ডাঙৰ মোবাইল সেইকাৰণে মানে অন কৰোঁতে মানে অলপ সময় লাগে না তো ফাইনেলি অন হৈছে দেখা পাইছে ইনফিনিক্স আহিছে তো ফাইনেলি অন হৈ গৈছে তো মানে সময় মাজে এতিয়া 7:15 মানে 7:15 পাছে আৰু তাৰিখখিনি চাইছে না পুৰা মানে তাৰিখ পুৰা ঠিকেই আছে আৰু এতিয়া এইখন মোবাইলৰ বিষয়ে ক'ম আপোনালোকক মানে আপোনালোকে নিশ্চয় লগাইছে মানে এইখন আপুনি যে মোবাইল আনি দিয়ে মানে মোবাইলৰ ৰেমটো কিমান বা বেটাৰী এমএচটো কিমান মানে মেমৰি চেমৰি কিমান মানে সেইটো মই কৈ দিম তো এইখনৰ মানে বেটাৰী এমএচ আছে 5000 মানে 5000 মানে 5000 এমএচ বেটাৰী হয় আৰু ইয়াত আছে মেমৰি মানে 2GB মেমৰি হয় 2GB আৰু ইয়াৰ ফিক্স মেমৰি হ'ল 32 মানে 32GB তো আৰু এইখন থৈ দিলোঁ আৰু ইয়াৰ পিছত মোবাইলৰ কেমেৰা চাই থাকক তো ফাইনেলি পুৰা মোবাইল চাওক আৰু মানে আজি মানে মোৰ মনটো ইমানেই ভাল মানে আগত মানে ধৰকচোন এই মানে মোবাইলটো দেখাইছোঁ মানে আগত মানে সৰু এখন মোবাইল আছিল মানে সৰু মানে এইখন মোবাইল মানে ফোন চোন কৰি মানে কথা কিবা নাই আৰু তো তাৰ কাৰণে কেমেৰা চেমেৰা ভাল নহয় তো আজি মানে এইখন মোবাইল আনিলোঁ আৰু আপোনালোকে নিশ্চয় আছে যে মোবাইলৰ দামটো কিমান মোবাইলৰ দাম মানে অফলাইনৰ পৰা আনিছোঁ অফলাইনত মানে লৈছে 6,499 মানে 6,499 মানে ধৰকচোন এইখনৰ মোবাইলৰ দাম 6,499 আৰু মানে যদি আপুনি অনলাইনত কিনিলে মানে 500 মানে বেছি ল'ব আৰু মানে 500 টকা বেছি ল'ব তো আৰু কিবা কিবি দেখাম আৰু মোবাইলৰ মানে এই মোবাইলৰ মানে আৰু এটা কথা মানে মোবাইল মানে এইখন মোবাইলৰ
মানে ধৰকচোন আপুনি মানে আগৰ যিবিলাক ইনফিনিক্স আহিছিল মানে সেইবিলাক মোবাইলত মানে সন্মুখত মানে কেমেৰা এটা মানে সন্মুখত তো কেমেৰা মানে আছিল তো কেমেৰাৰ লগত মানে ফ্লাছ আছিল এটা তো এইটোত মানে বেলেগতকৈ বেলেগ আৰু বেলেগতকৈ বেলেগ তাতকৈ বেলেগ ধৰণৰ এখন ফ্লাছ আহিছে মানে এইখনৰ মানে দুটা প্লাছ দুটা মানে আপুনি ৰাতিত মানে ফটো চটো মাৰিলে বা ধৰকচোন ভিডিঅ' কল কৰিলে মানে পূৰা একেবাৰে ক্লিয়াৰ এটা যাব ক্লিয়াৰ তো আৰু পিছত আছে ইয়াত তিনিটা কেমেৰা মানে আৰু আছে ইয়াত প্লাছ তো আৰু বেছি কিছু নকওঁ মানে আপোনালোকে তো মানে মোবাইলখিনি আনিলোঁ জাষ্ট এইখিনি মানে আজি আনবক্সিং কৰিলোঁ আৰু যদি আপুনি লাগে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰা নাই এতিয়াই কৰি দিয়ক আৰু এইখনৰ ফিংগাৰ মানে পূৰা ফিংগাৰ মানে লক চক বনাব লাগিব এতিয়া মানে বনাই নাই তো আজিৰ ভিডিঅ' পূৰা এইখিনিতেই শেষ কৰি দিলোঁ আৰু ইয়াৰ পিছত আপোনালোকে পাই থাকিব মজাৰ ভিডিঅ' তো তাৰ কাৰণে লাইক এটা মাৰি দিয়ক আৰু ছাবস্ক্ৰাইব এটা কৰি দিয়ক তো কমেণ্টত জনাই দিব আৰু কি হয়